নমস্কাৰ বিয়লি খবৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা আহিছো খবৰ মাজলৈ লক্ষীমপুৰৰ পত্নী ৰাণী নৰহে টিকেটৰ পৰা বঞ্চিত হোৱাৰ পিছতে এতিয়া এপিসিসিৰ মিডিয়া বিভাগৰ পদ এৰিলে ভৰত চন্দ্ৰ নৰহে ডিজেন হৰমাৰ দৰে জ্যেষ্ঠ কংগ্ৰেছী নেতাই টিকেটৰ পৰা বঞ্চিত হোৱাৰ দুদিন পিছতে লোৱা পথেৰে এতিয়া ভৰত চন্দ্ৰ নৰহো অগ্ৰসৰ হোৱা বুলি চৰ্চা চলিছে ৰাজ্যৰ এতিয়া ৰাজনৈতিক মহলত বহুদিন ধৰি এপিসিসিৰ মিডিয়া বিভাগৰ অধ্যক্ষৰ পদত অধিষ্ঠিত হৈ আছিল ভৰত চন্দ্ৰ নৰহ বৰ্তমানো নাওবছা সমষ্টিৰ বিধায়ক ভৰত চন্দ্ৰ নৰহ দীৰ্ঘদিনে ঢকুৱাখানাৰ বিধায়ক হোৱাৰ লগতে কেবিনেট মন্ত্ৰীৰ পদো অলংকৃত কৰিছে কংগ্ৰেছৰ জ্যেষ্ঠ নেতাগৰাকীয়ে বিপৰীতে লক্ষীমপুৰ সমষ্টিৰ পৰা কেইবাবাৰো সাংসদ হিচাপে নিৰ্বাচিত হৈছে পত্নী ৰাণী নৰহ একালত ছাত্ৰ সন্থাৰ পৰা অগপ চৰকাৰে মন্ত্ৰী হোৱা ভৰত চন্দ্ৰ নৰহে হিতেশ্বৰ শইকীয়াৰ আমোলত অগপ এৰি যোগ দিছিল কংগ্ৰেছত ভৰত চন্দ্ৰ নৰহে দল ত্যাগ কৰাৰ লগে লগে ধুমুহাৰ সৃষ্টি হৈছিল অসম গণ পৰিষদত সেইজন ভৰত চন্দ্ৰ নৰহক বহুখিনি দিছে কংগ্ৰেছে কিন্তু তাৰ পাছতো পত্নী ৰাণী নৰহ টিকেটৰ পৰা বঞ্চিত হোৱাৰ পিছত এ পি চি চি মিডিয়া বিভাগৰ অধ্যক্ষৰ পদ এৰা ঘটনাই এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে ৰাজ্যৰ ৰাজনীতিত নিৰ্বাচনৰ এটা বিৰল দৃশ্য একে ঠাইতে একে সমষ্টিৰ দুগৰাকী হাই প্ৰফাইল প্ৰতিদ্বন্দ্বী প্ৰাৰ্থীৰ মিলন নিৰ্বাচনী প্ৰচাৰৰ মাজতে হঠাৎ সাক্ষাৎ সৰ্বানন্দ সোণোৱাল আৰু লুৰিণজ্যোতি গগৈ খোৱাঙৰ ঐতিহাসিক হালধিবাৰী নগৰ থানাত একেলগে দেখিবলৈ পোৱা গ'ল ডিব্ৰুগড় সমষ্টিৰ দুই প্ৰতিদ্বন্দ্বীক দুয়োগৰাকী হাই প্ৰফাইল প্ৰাৰ্থীয়ে পৃথকে পৃথকে সেৱা ল'লে হালধিবাৰীৰ বছৰেকীয়া ৰাজহুৱা সবাহত সেৱা লোৱাৰ পাছতে গাতে গা লগাই বহিল দুয়োগৰাকী ৰাজনীতিবিদ কিন্তু তেখেতক আমি ইমান মাজত লগ পাইছোঁ আজি সেইকাৰণে আমি এয়া গণতন্ত্ৰ গণতন্ত্ৰত শাসক বিৰোধী সকলোৱে মিলি মূল্যবোধৰ ৰাজনীতি প্ৰতিষ্ঠা কৰিব লাগিব বুলি ক'লে সৰ্বানন্দ সোণোৱালে খুব ভাল লাগিছে হালধিবাৰী নগৰ স্থানলৈ আহিলোঁ আৰু ৰাইজে ইমান মৰম দিছে মই এই অঞ্চলৰ ৰাইজক মই গভীৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ প্ৰণাম জনাইছোঁ সকলোৱে আশীৰ্বাদ বিচাৰিছোঁ আৰু আপোনালোকে সকলোৱে জানে মৰাণ সমষ্টি ৰাইজে 2001 চনত এই অভাজনক বহু কষ্ট স্বীকাৰ কৰি বিধায়ক হিচাপে নিৰ্বাচিত কৰিছিলে সেই কথা মই পাহৰিব নোৱাৰোঁ সদায় মোৰ স্মৃতি পথাৰত সজীৱ হৈ আছে সজীৱ হৈ থাকিব আৰু মই সদায় মৰাণ সমষ্টি ৰাইজৰ প্ৰতি মোৰ হৃদয়ত যি কৃতজ্ঞতা আছে সেইটো সদায় মই জীয়াই ৰাখিম গণতন্ত্ৰ হয় গণতন্ত্ৰত সকলোৱে মিলি মূল্যবোধ প্ৰতিষ্ঠা কৰিব লাগিব নহয় ডেফিনেটলি কাৰণ ৰাইজে সেইখিনি কাম কৰাটো বিচাৰিছিল গতিকে সেই কাম কৰা হৈছে মই শুভেচ্ছা দিছো আপোনাৰ ৰাজ্যসভাত দুটা বছৰ আছেই ডিব্ৰুগড়ত হাৰিলেও আপুনি সাংসদ হৈয়ে থাকিব গতিকে এইবাৰ ডিব্ৰুগড়ৰ পৰা মোক জয়ী হৈ যাবলৈ দিয়ক আলোচনা কালত সৰ্বানন্দ সোণোৱালক এনেদৰে কোৱা বুলি সাংবাদিকক জনালে লুৰিণজ্যোতি গগৈয়ে লগতে যোগ দি লুৰিণজ্যোতিয়ে ক'লে যে সৰ্বানন্দ সোণোৱাল নিমাতী কন্যা হৈ থাকক মই লোকসভালৈ গ'লে অসমীয়া যুঁজাৰু মনোভাৱ দিল্লীত দেখুৱাই দিম আৰু তাৰ বাবে জ্যেষ্ঠ নেতা সৰ্বানন্দ সোণোৱালে আশীৰ্বাদ দিয়া বুলি জনালে লুৰিণজ্যোতি গগৈয়ে সোণোৱাল সদৌ অসম ছাত্ৰ সন্থাত থাকোঁতেও একেলগে আছোঁ আমাৰ জ্যেষ্ঠ আছিল কিন্তু এতিয়া তেওঁৰ আদৰ্শ বেলেগ আৰু মোৰো আদৰ্শ বেলেগ পবিত্ৰ এই থানখনৰ সন্মুখত থিয় হৈ পুনৰ কৈছোঁ যে জাতিটোক যি কথা দিলোঁ যি বচন দিলোঁ ই প্ৰাণ গ'লেও বচন নাযায় জাতিৰ সংকটৰ ক্ষণত জাতি মাটি ভেটি সুৰক্ষাৰ কাৰণে প্ৰয়োজনীয় সকলো ধৰণৰ যুঁজৰ কাৰণে সংগ্ৰামৰ কাৰণে মই সদায় সাজু আছোঁ মই কৈছোঁ যে তেখেতক কৈছোঁ যে তেখেতে যিহেতু আৰু দুটা বছৰ আছেই তেখেতে এইবাৰ নিৰ্বাচনত পৰাজিত হ'লেও তেওঁ ৰাজ্যসভাত থাকিবই গতিকে এইবাৰ কৈছোঁ যে অন্ততঃ মই লোকসভালৈ যাওঁ তেওঁতো জাতিৰ সংকটৰ সময়ত মনে মনে থাকে কৈছোঁ যে আপুনিতো মনে মনে থাকে নিমাতী কন্যা হয় আপুনি নেতা হৈ থাকক ডাঙৰ কথা নহয় মোক যাবলৈ দিয়ক লোকসভাৰ মজিয়াত মই দেখুৱাই দিম যে অসমতো যুঁজাৰু মানুহ আছে অসমতো সিংহ পুৰুষ আছে এইটো লোকসভাৰ মজিয়াত মই দেখুৱাই দিম নাই সেইকাৰণে শুভেচ্ছা দিছে আপোনালোককো কৈছে শুভেচ্ছা দিয়া বুলি লক্ষীমপুৰত পত্নী ৰাণী নৰহে টিকেটৰ পৰা বঞ্চিত হোৱাৰ পিছতে এতিয়া এ পি চি চিৰ মিডিয়া বিভাগৰ পদ এৰিলে ভৰত চন্দ্ৰ নৰহে ডিজেন শৰ্মাৰ দৰে জ্যেষ্ঠ কংগ্ৰেছী নেতাই টিকেটৰ পৰা বঞ্চিত হোৱাৰ দুদিন পিছতে লোৱা পথেৰে এতিয়া ভৰত চন্দ্ৰ নৰহো অগ্ৰসৰ হোৱা বুলি চৰ্চা চলিছে বহুদিন ধৰি এ
এফপিসিসি মিডিয়া বিভাগের অধ্যক্ষর পদত অধিষ্ঠিত হয়ে আছিল ভৰত চন্দ্ৰ নৰহ বর্তমান নাওবৈচা সমষ্টি বিধায়ক ভৰত চন্দ্ৰ নৰহ দীর্ঘদিনে ঢকুয়াখানা বিধায়ক হওয়ার কেবিনেট মন্ত্রীর পদও অলঙ্কৃত করেছে কংগ্রেসের জ্যেষ্ঠ নেতাগুলো আর ইয়ার বিপরীতে লক্ষিমপুর সমষ্টির কেবাবারও সাংসদ হিসাবে নির্বাচিত হয়েছে পত্নী রানী নৰহ একালত ছাত্র সন্থার অগপ সরকারের মন্ত্রী হওয়ার ভৰত চন্দ্ৰ নৰহে হিতেশ্বর শইকীয়ার আমূলত অগপ এরি যোগ দিছিল কংগ্রেসত ভৰত চন্দ্ৰ নৰহে দল ত্যাগ করার এতিয়া ধুমুহার সৃষ্টি হয়েছিল গণ পরিষদত সেই সময় আর সেইজন ভৰত চন্দ্ৰ নৰহক বহুখিনি দিছে কংগ্রেসে কিন্তু তার পিছতো পত্নী রানী নৰহে টিকট পোৱাৰ বঞ্চিত হওয়ার বাবে এপিসিসির মিডিয়া বিভাগের অধ্যক্ষর পদ এরা ঘটনায় তীব্র প্রতিক্রিয়ার সৃষ্টি করেছে রাজ্যের রাজনীতিতে আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ আমাৰ নিউজ ৰুমত আছে জ্যেষ্ঠ সাংবাদিক অসীম কুমাৰ বৰা অসীম কুমাৰ বৰা ইতিমধ্যে দেখা পোৱা গৈছে ৰাজনৈতিক মহলত বিশেষ চৰ্চা ভৰত নৰহে মিডিয়াৰ যি পদ আছিলে সেয়া পদৰ পৰা তেওঁ পদত্যাগ কৰিছে আৰু তাৰ পিছতে এক প্ৰকাৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে ৰাজ্যৰ ৰাজনীতিত হয় প্ৰিয়ংকা নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগেই কংগ্ৰেছৰ যিটো খহনীয়া সৃষ্টি হৈছে আৰু সেই খহনীয়াটো প্ৰমাণ কৰি দিছে যে কংগ্ৰেছ নেতাসকলৰ যিটো দলৰ প্ৰতি থকা দায়বদ্ধতা সেই দায়বদ্ধতা যে তেওঁলোকৰ নাই বৰং তেওঁলোকে পদবী আৰু প্ৰাৰ্থিত্বক লৈহে তেওঁলোক বেছি ব্যস্ত সেই কথাটো প্ৰমাণ হৈ পৰিছে বহুতে ভাবিছিল যে কংগ্ৰেছৰ নেতাসকল ঐক্যবদ্ধভাৱে এবাৰ বিজেপিক প্ৰতিহত কৰিব বা তেওঁলোকে নিজাববীয়াকে ৰণকৌশল প্ৰস্তুত কৰি বিজেপিক প্ৰতিহত কৰি তেওঁলোকে চৰকাৰ গঠন কৰিব কিন্তু দেখা গৈছে যে প্ৰত্যেকটো সময়তে দেখা গৈছে যিসকল কংগ্ৰেছী নেতাই এতিয়া কংগ্ৰেছ ত্যাগ কৰি বিজেপিত যোগদান কৰিছে বা আন দলত যোগদান কৰিছে তেওঁলোকৰ যিটো পদবী কেন্দ্ৰিক ৰাজনীতি বা যিটো তেওঁ ক্ষমতা কেন্দ্ৰিক ৰাজনীতি বা যিটো স্বাৰ্থপৰতাৰ তেওঁলোকে প্ৰদৰ্শন কৰিছে সেই সঁচাকৈ কংগ্ৰেছৰ বাবে অতি দুৰ্ভাগ্যজনক কথা কিয়নো যিজন ভৰত নৰহক কংগ্ৰেছে বিধায়ক পাতিলে যিজন ভৰত নৰহক কংগ্ৰেছে মন্ত্ৰী পাতিলে বা বিভিন্ন ধৰণৰ গুৰুত্বপূৰ্ণ পদত ভৰত নৰহক অধিষ্ঠিত কৰাইছিল তেওঁ বৰ্তমান নাওবৈচা সমষ্টিৰ বিধায়ক হিচাপে কাৰ্যনিৰ্বাহ কৰি আছে আৰু নিৰ্বাচনৰ কিছুদিন বছৰৰ আগলৈকে তেওঁ গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি আছিলে বিধানসভাৰ মজিয়াত সেই হিতেশ শইকীয়াৰ দিনৰ পৰাই আৰু এতিয়া তেওঁ প্ৰদেশ কংগ্ৰেছৰ মিডিয়া কোষৰ অধ্যক্ষ হিচাপে কাৰ্যনিৰ্বাহ কৰি আছে আৰু যিবিলাক প্ৰচাৰ অভিযান চলিছে বা যিবিলাক ৰণকৌশল প্ৰচাৰগত ৰণকৌশল সেইবিলাকত অন্যতম গুৰি ধৰি আহিছিল ভৰত চন্দ্ৰ নৰহে কিন্তু সেই ভৰত চন্দ্ৰ নৰহে আজি পত্নী রানী নৰহে লক্ষিমপুর সমষ্টিত প্রার্থিত্ব নোপার মিডিয়া কোষের অধ্যক্ষ পদ ত্যাগ করেছে হয়তো তেওঁ কিছুদিনের পিছত কংগ্রেসও ত্যাগ কৰিব পাৰে কিন্তু প্রশ্নটো হৈছে যে যি কংগ্রেসে রানী নৰহ আৰু ভৰত নৰহক সর্বস্ব দিছে যিমানখিনি ৰাজনৈতিক নেতা হিচাপে এটা দলৰ পৰা পাব লাগে সেই সকলোখিনি পাইছে কাৰণ ৰানী নৰহ যিগৰাকী ৰানী নৰহে এবাৰ প্ৰাৰ্থিত্ব নেপালে সেই ৰানী নৰহে 2016 চনৰ পৰা 2022 চনলৈ ৰাজ্যসভাৰ সাংসদ হিচাপে নিৰ্বাচিত হৈছিল তাৰ পৰৱৰ্তী পৰ্যায়ত 1998ৰ পৰা 2004লৈকে লোকসভাৰ সাংসদ হৈ আছিল লক্ষীমপুৰৰ পৰা তাৰ পৰৱৰ্তী সময়ত 2009 চনৰ পৰা 2014 চনলৈ পুনৰ MP হিচাপে নিৰ্বাচিত হৈছিল লক্ষীমপুৰ সমষ্টিৰ পৰা আৰু 2012 পৰা 2014 চনতো তেওঁ সাংসদ হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল অকল সিমানেই নহয় ডক্টৰ মনমোহন সিং প্ৰধানমন্ত্ৰী হৈ থাকোঁতে ৰানী নৰহে জনগোষ্ঠীয় যিটো বিভাগৰ ট্ৰাইবেল এফেয়াৰ্ছ ডিপাৰ্টমেণ্টৰ তেওঁ মন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল গতিকে বহু কংগ্ৰেছীয়ে এটাও বিধায়ক হ'ব পৰা নাই মন্ত্ৰী হ'ব পৰা নাই বা সাংসদ হ'ব পৰা নাই তেনেকুৱা বহু কংগ্ৰেছীতকৈ সৌভাগ্যশালী এগৰাকী কংগ্ৰেছী নেত্ৰী আছিল ৰানী নৰহ কাৰণ তেওঁ তিনিবাৰকৈ সাংসদ হৈছে কেন্দ্ৰীয় মন্ত্ৰী হৈছে ঠিক তেনেদৰে ভৰত চন্দ্ৰ নৰহেও তেওঁৰ স্বামী ভৰত চন্দ্ৰ নৰহেও কংগ্ৰেছৰ পৰা সকলোখিনি পাইছে কিন্তু আজি টিকট নোপোৱাৰ কাৰণেই ৰানী নৰহ হয়তো ক্ষুব্ধ হৈছে বা ৰানী নৰহে টিকট নোপোৱাৰ কাৰণে ভৰত চন্দ্ৰ নৰহ যি এজন কংগ্ৰেছৰ দায়িত্বশীল নেতা সেই ভৰত নৰহে আজি পদত্যাগ কৰি দলীয় বাপ এৰি আচলতে যিটো তেওঁলোকৰ স্বাৰ্থপৰতা যিটো দলৰ প্ৰতি তেওঁলোকৰ থকা দায়বদ্ধতাহীনতা প্ৰকাশ কৰিছে আৰু এনেদৰে কংগ্ৰেছ দলটো তেওঁলোকেই আচলতে ধ্বংসৰ মুখলৈ ঠেলি দিছে কাৰণ সিদিনা আমি দেখি কৈছোঁ যে গুৱাহাটীত টিকট নোপোৱাৰ বাবে প্ৰাক্তন সাংসদ দ্বিজেন শৰ্মাই কংগ্ৰেছে বিজেপিত যোগদান কৰিলে আৰু আজি 4-5 দিনৰ পিছতেই ৰানী নৰহে টিকট নোপোৱাৰ লগে লগে ভৰত নৰহে পদবী ত্যাগ কৰিলে অৰ্থাৎ এনেকুৱা এটা কথা হৈ পৰিছে নেকি যে কংগ্ৰেছৰ নেতাসকলক খালি বিধায়ক হ'বলৈ লাগে সাংসদ হ'বলৈ লাগে মন্ত্ৰী লাগে বা দলৰ ডাঙৰ ডাঙৰ গুৰুত্বপূৰ্ণ পদ লাগে আৰু ক্ষমতা বা নাথাকিলেই তেওঁলোকৰ দিশহাৰা হৈ পৰে নেকি এনেকুৱা এটা কথাই প্ৰমাণ কৰিলে যিকণ সময়ত নিৰ্বাচনৰ বাবে আচলতে কংগ্ৰেছে ঐক্যবদ্ধ হ'ব লাগিছিল সেইকণ সময়ত ভৰত চন্দ্ৰ নৰহে তেওঁ যিটো ন্যস্ত স্বার্থ যেটো দলৰ প্ৰতি থকা দায়িত্বহীনতা যি ধৰণে প্ৰকাশ কৰিলে এটো এটা প্ৰমাণ কৰিছে যে কংগ্ৰেছ দলৰ যি বিপৰ্যয় সেই বিপৰ্যয় আৰু অধিক দৃঢ় হ'ব আৰু দলটোৱে হয়তো নিৰ্বাচনৰ সময়তে হয়তো আৰু স্থিতি হেৰুৱাই এটা দিশহাৰা পৰ্যায়লৈ গতি কৰিব হয় নিশ্চয় অসীম বৰা এতিয়া ক'ব লাগিব লোকসভাৰ নিৰ্বাচনৰ আগমুহূৰ্তত এক মুখ্য আঘাত কংগ্ৰেছৰ বাবে এনেধৰণৰ কথাই ক'ব লাগিব ধন্যবাদ জনাইছোঁ আপোনাক আৰু আপুনি যিদৰে কৈছে যিদৰে বহুখিনি দিয়াৰ পিছতো তেওঁ পদত্যাগ কৰিছে বহুখিনি পাইছিল আৰু তাৰ পিছতো তেওঁ পত্নী ৰানী নৰহ টিকেটৰ বাবে বঞ্চিত হোৱাৰ বাবে তেওঁ অধ্যক্ষ পদৰ পৰা এৰা ঘটনাই এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে
ইফালে বহু জল্পনা কল্পনার অন্ত পেলায় লক্ষিমপুরত কংগ্রেসের লোকসভা নির্বাচনের প্রার্থী ঘোষণা করা হয়েছে। লক্ষিমপুর লোকসভা সমষ্টিত ন কংগ্রেসী উদয় শঙ্কর হাজরিকাক প্রার্থিত্ব প্রদান করা হয়েছে। লক্ষিমপুরত উদয় শঙ্কর হাজরিকাক কংগ্রেসে প্রার্থিত্ব প্রদান করার পিছতে উৎফুল্লিত হয়ে পড়েছে আত্মীয় তথা সমর্থকসকল। পুৱাই উদয় শঙ্করের বাসগৃহ সমর্থকে ভিড় করে দিলে জিন্দাবাদ ধ্বনি। উদয় শঙ্কর হাজরিকার লক্ষিমপুর সমষ্টির প্রার্থিত্বর দাবিদার আছিল প্রাক্তন সাংসদ রানী নৰহ। লক্ষিমপুরত প্রার্থিত্বক লৈ এবারও চর্চাত আছিল রানী নৰহৰ নাম। কিছুদিন ধরে দিল্লিত বাহর পাতি আছিল রানী নৰহৰ স্বামী তথা নাওবৈশা সমষ্টির বিধায়ক ভৰত নৰহ। কিন্তু সকলো জল্পনা কল্পনার অবসান ঘটায় কংগ্রেসে ঘোষণা করলে উদয় শঙ্কর হাজরিকার নাম। বিগত বর্ষের ডিসেম্বরত বিজেপি এরি কংগ্রেসত যোগদান করেছিল উদয় শঙ্কর হাজরিকায়। বিজেপির হয়ে উদয় শঙ্কর হাজরিকায় তিনবারক খেলিছিল লোকসভা নির্বাচন। 1998, 1999 আর 2004 বর্ষত অনুষ্ঠিত লোকসভা নির্বাচনত বিজেপির হয়ে প্রার্থিত্ব আগবাইছিল উদয় শঙ্কর হাজরিকায়। বিজেপির যোগদানের পূর্বে সক্রিয় ছাত্র নেতাও আছিল উদয় শঙ্কর হাজরিকা। লক্ষিমপুর লোকসভা সমষ্টির ভোটার তথা রাইজর ফলে যাব রাইজে এবার স্পষ্ট কথা নতুন মুখ বিচার অর্থাৎ এক পরিবর্তন বিচার মানে ভাব রাইজে এই পরিবর্তন ঘটাব আর আসবলগা দিন আমি এই সমষ্টিটি ভারতীয় জাতীয় কংগ্রেসে লাভ করব বলে আশা করি। ইমান ডাঙর সাংসদের হিসাবে পদবী পায় এখান মাত মানিব সাংসদে কিনা তুঙ্গত উঠাব পারে নি, ভগা টিং বজাব পারে, ভগা ঢোল বজাব পারে, লক্ষিমপুর দিল্লির এলা হাত খাপুরি মারব ক্ষমতা নাই। লক্ষিমপুরের প্রার্থী হিসাবে উদয় শঙ্কর হাজরিকার নাম ঘোষণা করার পিছতে প্রথম প্রতিক্রিয়া প্রকাশ করলে এপিসিসি সভাপতি ভূপেন কুমার বরাই। ভূপেন বরা পছন্দ প্রার্থী আছিল উদয় শঙ্কর হাজরিকা। প্রার্থিত্ব বঞ্চিত রানী নৰহক লৈ তাৎপর্যপূর্ণ মন্তব্য করেছে ভূপেন বরাই। রানী নৰহ এনিশাতে হওয়া কংগ্রেসী নহয় বলে মন্তব্য প্রকাশ করে প্রদেশ কংগ্রেসের সভাপতিগুলি। নৰহ দম্পতিয়ে উদয় শঙ্কর হাজরিকার হয়ে নির্বাচনী প্রচার চলাব বলে দাবি ভূপেন বরা। ইউথ কংগ্রেসের প্রেসিডেন্ট আছিল ঘন বুড়াগোহাঁই, ইউথ কংগ্রেসের প্রেসিডেন্ট আছিল। এনেকে ঘপককে আহি হওয়া কংগ্রেসী রানী নৰহ নহয়। রানী নৰহে ইউথ কংগ্রেসের প্রেসিডেন্টের পর আহি কেন্দ্রীয় মন্ত্রীলেকে হয়েছে, কেন্দ্রীয় মন্ত্রী হয়েছে। আর রানী নৰহ ডাঙরিয়ানির দলের ভিতর যে গুরুত্ব আছে সেটা আপনাদেরও সবে জানে। দলে হয়তো বেলেগ পরিকল্পনা করেছে, আজি মোকো টিকিট দিয়া নাই দলে, মোটো টিকিট পাব লাগে নিয়মমতে, মোকোতো দিয়া নাই দলে, মো কারণে বেলেগ ভাবি আছে, দলে রানী নৰহ কারণে বেলেগ ভাবি আছে। ভৰত নৰহ ডাঙরিয়াকো ঢকুয়াখানা পা আনি দলে সুরক্ষিত করেছে, সুরক্ষিত করেছে। মোকতো নাওবৈশালে অনা নাই, ময়ো নাওবৈশাত বিচারছিল আপনাদের জানে, মোক বিপিএলে পঠালে, মই নাওবৈশাত চারিবার বিচারিছো, মোক বিপিএলে পঠাইছে। এইটো দলের সিদ্ধান্ত, আমি মানি লব লাগিব। আর যাক মানুষ আমি মানি লৈছো সেবিলাক মানুষ দলে সদায় সাথ দিছে, কেতিয়াবা সদায় তো নহব। ঘনবুড়াগোহাঁই টিকিট পোৱা নাই, টিকিট পাইছেও পাও নাই, টিকিট যে সদায় মই পাব লাগিব, সদায় ঘনবুড়াগোহাঁই পাব লাগিব এনেকুৱা নহয়। এটা চিন্তা চর্চা করে করেছে আর এই চিন্তা সকলোৱে সমর্থন করব। আপনাদের চাই থাকক ভৰত নৰহ ডাঙরিয়া, রানী নৰহ ডাঙরিয়ানী, উদয় শঙ্কর ডাঙরিয়ার নির্বাচনী প্রচারত আপনাদের দেখব। বঙ্গাঙত ফণীভূষণ চৌধুরীর বাসগৃহত দুপরিয়া আহার গ্রহণ করলে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। চিরাঙর ঢালিগাঁওত মিত্রজোটর বৈঠক সমাপ্ত করার পিছতে ফণীভূষণ চৌধুরীর গৃহত উপস্থিত হয়ে আহার গ্রহণ করে মুখ্যমন্ত্রী। মুখ্যমন্ত্রীর বাবে ফণীভূষণ চৌধুরীর পত্নীয়ে নিজ হাতে বনালে বিধে বিধে ব্যঞ্জন। মুখ্যমন্ত্রীর বাবে বনুয়া খাদ্য তালিকাত আছিল লোকেল মুরগি, কাবই মাছ, ইলিশ মাছ, মাগুর মাছ, পালেং পনির, আড়ি মাছ, বইল সবজি, বইল দালি, সরু মাছের তরকারি। মুখ্যমন্ত্রীর আগমনক লৈ ফণীভূষণ চৌধুরীর বাসগৃহত উখল মাখল পরিবেশের সৃষ্টি হল। ফণীভূষণ চৌধুরীর বাসগৃহত দুপরিয়া আহার গ্রহণ করার পরিয়ালের আপ্যায়নত আপ্লুত হয় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। বিধে বিধে মাছের ব্যঞ্জন উদার পুরায় খালে বলে মন্তব্য করে মুখ্যমন্ত্রীগুলি। যে এইবার বরপেটা লোকসভা সমষ্টিত গণ পরিষদ দলের তরফরপা ফণীভূষণ চৌধুরী ডাঙরিয়ায় প্রতিদ্বন্দ্বিতা করব আর পুরনা জালুকবাড়ী সমষ্টির একটা বৃহৎ অংশ এইবার বরপেটা লোকসভা সমষ্টির অন্তর্ভুক্ত।
সেই কারণে ফণীদার ক্যাম্পেইন মোৰ নিজা সমষ্টিটো হব আজি ফণীদার ঘৰত আহি ভাত এসাজো খালো অলপ নির্বাচনৰ প্ৰস্তুতিৰ বিষয়ে কথা বতৰা পাতিলো আৰু আমি ইয়াত বহুত ভাল ভোটত জিকিম ফণীদা ইমান মাছ খোৱালে কাৱৈ মাছৰ পৰা আৰম্ভ কৰি চিতল মাছৰ পৰা ইলিছৰ পৰা বহুত কিবা কিবি খালো বৌয়ে খোৱালে সব তৃপ্তি ভৰা হ'বই আৰু হয় নহয় মোৰ 2.5 লাখৰ পৰা 3 লাখ টাৰ্গেট ইমান ভোটত জিকিব লাগে ধুবুৰীৰ পৰিৱেশটো কি যে 4টা সমষ্টিত বিধানসভা সমষ্টিত আমি লিড ল'ম আজিৰ দিনত কিন্তু তাতে 11টা বিধানসভা সমষ্টি আছে আমাৰ প্ৰাৰ্থী শক্তিশালী কিন্তু সামাজিক পৃষ্ঠভূমিটো চাব লাগিব সেইকাৰণে প্ৰচাৰ যেতিয়ালৈকে আগনাবাঢ়ে তেতিয়ালৈকে ধুবুৰীটো মই হাতত ৰখা নাই প্ৰচাৰ অভিযান আগবাঢ়ি যাওঁতে যাওঁতে যিহেতু 4টা সমষ্টিত আমি লিড পাম বাকী 7টা সমষ্টি মোৰ ইমান আইডিয়া নাই প্ৰচাৰত যোৱা নাই কিন্তু প্ৰচাৰ অভিযান বাঢ়ি যোৱাৰ লগে লগে এইবাৰ যিটো অসমৰ পৰিৱেশ যিকোনোৱে সম্ভৱ একো অসম্ভৱ নহয় তথাপিতো মই আৰু একেবাৰে এক্সট্ৰিমত যাব খোজা নাই 13টা পালেও যথেষ্ট বদৰুদ্দিন আজমল জিকিলে মৌলাবাদ বাঢ়িব ৰকিবুল হুছেইন জিকিলে কাজিৰঙাৰ গড়খিনিয়ে কষ্ট পাব গতিকে এতিয়া কি কৰোঁ সেইটো বুজি মানে কাৰ ফালেনো কওঁ সেইটোও চিন্তাৰ বিষয় আজি ফণী ফুকন চৌধুৰীৰ ঘৰত আহাৰ গ্ৰহণ কৰিলে মুখ্যমন্ত্ৰীয়ে আৰু বিধে বিধে খাদ্য বনালে ফণী ফুকন চৌধুৰীৰ পত্নীয়ে আৰু তাৰ পিছতে উৎফুল্লিত হৈ পৰে ফণী ফুকন চৌধুৰীৰ পত্নী আৰু তেওঁ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে এইদৰে মাছ বনাইছোঁ মাছ 2-3 বিধে আৰি মাছ কাৱৈ মাছ তাৰপিছত ইলিছ মাছ আৰু সৰু মাছো আছে ভাজি তাৰপিছত মিক্স ভাজি এখন আছে দালি কলডিল আছে পদুনা চাটনি তাৰপিছত মই এতিয়া পনীৰ বনাই আছোঁ আৰু এইয়ে আৰু থলুৱা কলডিল আছে তিলৰ আঞ্জা আছে তিল মাছ তিলেদিও মাছ বনাইছোঁ কোকৰাঝাৰত নিৰ্বাচনী প্ৰচাৰত ব্যস্ত সাংসদ নৱকুমাৰ শৰণীয়া কোকৰাঝাৰৰ গ্ৰামাঞ্চলসমূহত নিৰ্বাচনী প্ৰচাৰ চলাই নৱশৰণীয়াই কয় ট্ৰাইবেল অঞ্চলৰ ভোটাৰে জি এছ পিৰ পক্ষত ভোটদান কৰিব ফকীৰগাম অঞ্চলত নিৰ্বাচনী প্ৰচাৰ চলাই নৱশৰণীয়াই কয় মোক নিৰ্বাচন খেলাৰ পৰা আঁতৰাবলৈ বহুতে কূট কৌশল চক্ৰান্ত কৰি আছে কিন্তু মোক ৰুধিব নোৱাৰে লগতে তেওঁ কয় যে এইবাৰ লোকসভা নিৰ্বাচনত অবড়ো ৰাইজৰ লগত অবড়ো বহুতো বড়ো ৰাইজো জি এছ পিক ভোট প্ৰদান কৰিব জি এছ পি এটা শক্তিশালী দল হিচাপে উত্থান হ'ব গতিকে তেওঁলোকে হয়তো 20-25-30টা ছিট ল'ব পৰা কণ্ডিশ্যন আৰু যিহেতু নৱশৰণীয়া বা অৱৰোহে যদি ছাপোৰ্ট কৰে তেওঁলোকে নিশ্চিতভাৱে জিকিব আমি কথাটো হ'ল কি যে তুমি যিয়ে নহ'বা তুমি যদি ৰাইজৰ হৈ কাম কৰা আমি নিশ্চিত ছাপোৰ্ট কৰিম সেইকাৰণে আমি কৈছোঁ যে আপোনালোকে আহক কমচে কম ৰাইজে বিশ্বাস কৰে যে আপোনালোকে আছে প্ৰথম কথা তেওঁলোকে কোকৰাঝাৰ ৰাইজৰ ঐক্যবদ্ধ শক্তিক ভয় কৰে যাৰ কাৰণে তেওঁলোকে হয়তো ভাবিছে যে নৱশৰণীয়া যদি ইলেকশ্যনে নেখেলে খেলিব নোৱাৰাকৈ তেতিয়াহে তেওঁলোকে জিকিব পাৰিব অৰ্থাৎ তেওঁলোকে ৰণ মানে নকৰাকৈ যুঁজি বচাইছে আৰু সেইকাৰণে সমস্ত শক্তি ষ্টেট মেচিনাৰী আদি কৰি গোটেই শক্তিখিনি লগাই দিছে যাতে আমি ইলেকশ্যন খেলিব নোৱাৰোঁ গতিকে এইটো একদম মই ভাবোঁ নেষ্টি পলিটিক্স কেৱল নৱসেনা হাৰাবৰ কাৰণে তেওঁলোকে এনেকুৱা ধৰণৰ অন্যায় কৰিব আচলতে নাপায় গতিকে মই ভাবোঁ যে কৰ্টৰ প্ৰতি আমাৰ বিশ্বাস আছে জাজৰ প্ৰতি বিশ্বাস আছে আস্থা আছে নিশ্চিতভাৱে 27 তাৰিখত আমি কমচে কম ষ্টে অৰ্ডাৰ আমি পাম বুলি আশা কৰিছোঁ আৰু ষ্টে অৰ্ডাৰ পালে নমিনেশ্যন কোনো খেলিমেলি নহ'ব ধুবুৰীত অগপ প্ৰাৰ্থী জাভেদ ইছলামে পূৰ্ণ গতিত চলাইছে নিৰ্বাচনী প্ৰচাৰ ধুবুৰীত নিৰ্বাচনী প্ৰচাৰ চলাই অগপ প্ৰাৰ্থী জাভেদ ইছলামে ৰাওনা হৈছে বঙাইগাঁৱৰ সৃজন হামলৈ সৃজন গ্ৰাম সমষ্টিৰ লেংটি চিঙাত এখন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব জাভেদ ইছলামে নিৰ্বাচনী প্ৰচাৰ চলাই জাভেদ ইছলামে কয় যে আগন্তুক লোকসভা নিৰ্বাচনত ধুবুৰীত কংগ্ৰেছৰ আৰু এআইডিএফৰ ভোটত খহনীয়া হ'ব লগতে জাভেদ ইছলামে 10 লাখতকৈ অধিক ভোট লাভ কৰিব বুলিও দাবী কৰে আৰু বিলাচীপাৰা আৰু একেলগে ইষ্ট গোৱালপাৰা ধৰিব পাৰে এই 5টাত আমি ভাল ভাল ৰেজাল্ট হ'ব আমাৰ ভাল হ'ব যিহেতু কংগ্ৰেছ যি পৰ্যায়ত গুচি গৈছে সেই পৰ্যায়ৰ পৰা আহিব পাৰিব এইটো হয়তো সম্ভাৱনা কম যথেষ্ট সম্ভাৱনা কম আৰু AIDF যিটো ইলেকশ্যন হৈছে যিটো এণ্টি ইনকাম্বেঞ্চি হৈছে প্ৰায় প্ৰতিখন সমষ্টিৰ পৰা 20-25 হাজাৰ ভোট ডাউন হৈছে এইটো ডাউনটো আৰু তেওঁলোকে উঠাব হয়তো নোৱাৰিব নিশ্চয় নোৱাৰিব যদি সম্ভৱ আৰু বেছিহে ডাউন হ'ব গতিকে সেই ক্ষেত্ৰত আমি বেছি আশাবাদী যে আমাৰ সংখ্যা আমাৰ আমি যিটো ভোটিং সংখ্যা আমাৰ
এইটো লাস্টত গিয়ে 10 লাখ ক্রস করিয়ে পারে, 10 লাখের উপরে যাওয়া পারে ইনশাল্লাহ। মই আশা রাখিছো এইবার ইলেকশনের রেজাল্টের সময়ত গোটেই অসমৰ কেমেৰা ধুবুৰীত থাকিব আৰু আমাৰ ধুবুৰী বাকী এইবাৰ এচিভমেণ্ট দিব, ভাৰতবৰ্ষক এবাৰ ডাঙৰ ভাল এচিভমেণ্ট দিব আৰু ধুবুৰী বাকী মানুহ অলৰেডি ভাবি আছে কি যে আমাৰ ভোট আমি দিম, বেলেগক আৰু নিদিওঁ। গতিকে এই ক্ষেত্ৰত ধুবুৰী বাকীৰ বনাম এই বাহিৰত দুজন হ'ব।